দবঘাট সদৌ অসম সংখ্যালঘু ছাত্র ইউনিয়ন চমুকে আমসর উজ্জ্বল প্রতিবাদ। অসমৰ সংখ্যালঘু লোকসকলক একপক্ষীয় আৰু অবৈধভাৱে উচ্ছেদ কৰা, উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপন দিয়া, উচ্ছেদৰ পূৰ্বে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰা, ভূমিহীন লোকক ভূমিপত্ৰ প্ৰদান কৰা আৰু অসম চৰকাৰে যধে মধে নিৰীহ লোকসকলক ডি ভোটাৰ সজাই হাৰাশাস্তি কৰাৰ প্ৰতিবাদত আমচুৱে গণবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনে একপক্ষীয়ভাৱে সংখ্যালঘু লোকসকলক অবৈধভাৱে যি উচ্ছেদ অভিযান চলাই আছে সেয়া কোনোপধ্যে গ্ৰহণ নকৰে বুলি আমচুৱে হুংকাৰ দিয়ে। লগতে যিসকল লোকক অবৈধভাৱে উচ্ছেদ কৰিছে সেইসকল লোকক পুনৰ সংস্থাপন নিদিলে তীব্র গণ আন্দোলনৰ হুংকাৰ প্ৰদান কৰে আমচুৱে। When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat. When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.